দৰং জিলাৰ প্ৰায় দহটাকৈ চৰকাৰী কাৰ্যালয় চলি আছে ভাড়াঘৰত দৰং জিলাত হাজাৰ হাজাৰ বিঘা চৰকাৰী ভূমি থকাৰ পিছতো বহু কাৰ্যালয় ভাড়াঘৰত চলি থকাক লৈ বিভিন্ন সময়ত প্ৰশ্ন উত্থাপন হৈ আহিছে বিভিন্ন দল সংগঠনে এই লৈ দাবী উখাপন কৰি আহিছে যদিও চৰকাৰে এই ক্ষেত্ৰত কিন্তু কোনো ধৰণৰ কাণ খাৰ দিয়া নাই ময়ো উপস্থিতি আছোঁ মঙলদৈ ভেভাৰঘাটত আৰু মঙলদৈ ভেভাৰঘাটৰ এইটো দেখুৱাইছোঁ এইটো সমাজ কল্যাণ বিভাগৰ জিলা কাৰ্যালয় আৰু এই কাৰ্যালয়টো কিন্তু এতিয়া ভাড়াঘৰত চলি আছে এই কাৰ্যালয়টোৱেই নহয় জিলাখনৰ প্ৰায় দহটাকৈ চৰকাৰী কাৰ্যালয় চলি আছে ভাড়াঘৰত অৰ্থাৎ ভাড়াঘৰৰ বাবদ বৃহৎ পৰিমাণৰ ধন খৰচ হৈ আছে এই চৰকাৰী কাৰ্যালয়সমূহ ব্যৱহাৰ কৰি থকাৰ ফলত আমি জানিবলৈ চেষ্টা কৰিম দৰং জিলাত প্ৰায় দহটাকৈ চৰকাৰী কাৰ্যালয় ভাড়াঘৰত চলি থকা বুলি জানিব পৰা গৈছে কি কি কাৰ্যালয় এই ধৰণে ভাড়াঘৰত চলি আছে দৰং জিলাত বিশেষভাৱে সমাজ কল্যাণ যিটো বিভাগ বিদেশী ন্যায়াধীকৰণ জিলা স্পৰ্টছ বিষয়াৰ কাৰ্য কাৰ্যালয় যিটো ৱেটছ এণ্ড মেজাৰ জিলা পৰি পৰিসংখ্যা বিভাগকে লৈ বহুকেইটা অফিচ ব্যক্তিগত ভাড়াঘৰত চলি আছে আৰু মানে শিক্ষাৰ মূল এটা কাৰ্যালয় বিদ্যালয়সমূহৰ পৰিদৰ্শকৰ কাৰ্যালয় সেইটো এটা ব্য ব্যক্তিগত ভাড়াঘৰত আজি বহু বছৰ ধৰি আমাৰ দৰং জিলা নতুনকৈ গঠন হোৱাৰ পৰাই চলি আছে গতিকে এনেধৰণে প্ৰতি মাহত দৰং জিলাত চৰকাৰে কেইবালাখো টকা ঘৰ ভাড়াৰ নামত দিবলগীয়া হৈছে যিটো আই এছ অফিচ আছে আই এছ অফিচটোৰ নামত প্ৰায় পোন্ধৰ হাজাৰ টকা মান্থলি ভাড়া ভৰি আছে যিটো পৰিসংখ্যা বিভাগৰ অফিচ আছে সেই অফিচটোতো প্ৰায় দহ হাজাৰ টকা মান্থলি ভাড়া ভৰি আছে গতিকে এইবিলাক ভাড়া ঘৰত থকা যিবিলাক অফিচ এই অফিচবিলাকৰ ব্যয় সংকোচনৰ কাৰণে চৰকাৰৰ কোনো ধৰণৰ আঁচনি নাই চৰকাৰে কেৱল ধামাকা দি আছে নতুন নতুন কিছুমান কাৰ্যসূচী লৈ আছে মানুহৰ মন দৃষ্টিতে সেই সেইধৰণে আকৰ্ষণবিলাক কৰিব বিচাৰিছে কিন্তু এতিয়া কথাটো হ'ল যে ব্যক্তিগত ভা ভাড়াঘৰত এই অফিচসমূহ চলাই থকাৰ পৰিৱৰ্তে দৰঙত হাজাৰ হাজাৰ বিঘা মাটি আছে মঙলৈ টাউনৰ আশে পাশে শ শ বিঘা চৰকাৰী মাটি আছে তাৰ উপৰিও চৰকাৰে বহু বিদ্যালয় বন্ধ কৰি দিছে ছাত্ৰ ছাত্ৰী নথ নথকাৰ অভিযোগত সেই সেই যিবিলাক বিদ্যালয় বন্ধ কৰি দিয়া হৈছে সেই বিদ্যালয়বিলাকত একো একোটা চৰকাৰী বিভাগ মানে সংস্থাপন কৰিব নোৱাৰে নেকি বা স্থাপন কৰিব নোৱাৰে নেকি আৰু য দুই এটা বিভাগৰ অৱস্থা দেখিছোঁ জৰাজীৰ্ণ হৈছে মঙলদৈ বিদ্যালয়সমূহৰ উপ পৰিদৰ্শকৰ কাৰ্যালয় যিটো ডি আই অফিচ বুলি কোৱা হয় এই ডি আই অফিচটো এটা পৰিত্যক্ত অৱস্থাৰ নিচিনা হৈছে মানে বাহিৰৰ পৰা যে এটা কাৰ্যালয় চলি আছে সেইটো গম নাপায় কিন্তু এটা আই এছ অফিচ চলি আছে ভাড়াঘৰত আৰু ডি আই অফিচটোৰ যিখিনি মাটি আছে সেইখিনিতো মানে ইডুকেশ্যন ডিপাৰ্টমেণ্টৰ কাৰণে এটা মাল্টি ষ্টৰিড বিল্ডিং বনাই তেওঁলোকে তাতে গোটেই শিক্ষা বিভাগৰ আটাইকেইটা অফিচ একেলগে স্থাপন কৰিব পাৰে তেনেধৰণৰ পৰিকল্পনা নাই কিন্তু বিভিন্ন ঠাইত নতুন নতুন বিল বিল্ডিং বান্ধি তাৰ কমিশ্যন খোৱাৰ অংকত নতুন নতুন মানে কিছুমান আঁচনি লৈ আছে তাৰ বাহিৰে কিন্তু বেলেগ কিবা কৰিছে বুলি আমি ভাবিব পৰা নাই নিশ্চয়কৈ আচলতে ধুনীয়াকৈ তেওঁ কোৱাৰ দৰে যে বহু কাৰ্যালয় এই কাৰ্যালয় কিন্তু চৰকাৰী কাৰ্যালয় হোৱাৰ পিছতো ভাড়াঘৰত চলি আছে ভাড়াৰ বাবদ দৈনিক হাজাৰ হাজাৰ ধন ব্যয় হৈ আহিছে কিন্তু চৰকাৰে কিন্তু এই ক্ষেত্ৰত একো ব্যৱস্থা এতিয়ালৈকে লোৱা নাই বহু বিঘা মাটি বেদখল হৈ আছে কিন্তু মঙ্গলদৈত যিসমূহ মাটিত চৰকাৰী কাৰ্যালয়সমূহ বনাব পাৰে নিশ্চয়কৈ আমি এই কথাটো চবেই জানো যে দৰং জিলাৰ আমাৰ যিটো দক্ষিণ প্ৰান্ত এই দক্ষিণ প্ৰান্তত ছয় শয় বিঘা মাটি এতিয়াও চৰকাৰী মাটিবিলাকত বেদখল হৈ আছে আৰু ইচ্ছা কৰিলে চৰকাৰে এইবিলাকত চৰকাৰী যিবোৰ কাৰ্যালয় এই কাৰ্যালয়বিলাক সকলো ধৰণৰ সুবিধাৰে তেওঁলোকে নিশ্চয়কৈ পাতিব পাৰে বিশেষকৈ কাৰ্যালয়বিলাকত যিবোৰ মঙ্গলদৈ চহৰত চৰকাৰী কাৰ্যালয় ভাড়াঘৰত আছে এই কাৰ্যালয়বিলাকত আটাইতকৈ ডাঙৰ অসুবিধা সেইটো হৈছে পাৰ্কিং ব্যৱস্থা একেবাৰে পাৰ্কিং ব্যৱস্থা নাই আৰু এই এই সুবাদত মই আৰু এটা কথা কওঁ যে মঙলদৈ চহৰখনত আপুনি যদি এশখন নৌ পাৰ্কিং দেখা পায় নৌ পাৰ্কিং চাইনবোৰ্ড দেখা পায় তাৰ বিপৰীতে কিন্তু পাৰ্কিং চাৰ্টিফিকেট মানে ছাইনবোৰ্ড দেখিবলৈ পোৱা নাযায় তাৰ কাৰণটোৱেই হৈছে গোটেই কাৰ্যালয়বিলাক মঙলদৈ নগৰৰ ভিতৰত আছে আৰু ভাড়াঘৰত আছে আৰু সুবিধাজনক স্থিতিত নাই গতিকে চৰকাৰে এটা সদিচ্ছা গ্ৰহণ কৰিলে নিশ্চয়কৈ এই কাৰ্যালয়বিলাক আমি যিবোৰ চৰকাৰী মাটি আছে চৰকাৰী মাটিত আহল বহল ৰূপত পাব্লিকৰ সুবিধা হোৱাকৈ নিশ্চয়কৈ নিৰ্মাণ কৰিব পাৰে আৰু আমি আমি আশা ৰাখিছোঁ এইখন চৰকাৰে ইচ্ছা কৰিলে কৰিব পাৰে ইচ্ছা কৰিলে এইখন চৰকাৰে কৰিব পাৰে আঁচু প্ৰতিনিধি আছে আঁচু ফালৰ পৰা বিভিন্ন সময়ত দাবী উত্থাপন হৈ আহিছে যে চৰকাৰী কাৰ্যালয়সমূহ শীঘ্ৰেই চৰকাৰী মাটিলৈকে লৈ যোৱা হওক বা সেইসমূহ চৰকাৰীভাৱে তেওঁলোকক গৃহ নিৰ্মাণ কৰি দিয়া হওক এতিয়ালৈ কিন্তু হোৱা নাই চাওকে উন্নয়নৰ ঢাক ঢোল বজোৱা চৰকাৰখনক ছাত্ৰ সন্থাই বাৰম্বাৰ আমি কৈ আহিছোঁ যে দৰং জিলাত প্ৰায় আঠ দহটাকৈ অফিচ চৰকাৰী অফিচ ভাড়াঘৰত চলি আছে অতি পৰিতাপৰ বিষয় কাৰণ আমাৰ দৰং জিলাখনত ইমানেই অবৈধভাৱে বেদখল কৰি থকা মাটি আছে ইচ্ছা কৰিলে চৰকাৰে এই মাটিসমূহ কিন্তু চৰকাৰী যিবিলাক আমাৰ কাৰ্যালয় সেই কাৰ্যালয়সমূহ এই মাটিসমূহ দিব পাৰে কিন্তু কাৰ লাভৰ কাৰণে নাজানো কেৱল মাত্ৰ উন্নয়নৰ ঢাক ঢোল বজাই সদায় নতুন নতুন বিল্ডিঙৰ কথা শুনো নতুন এতিয়া নতুন নতুন প্ৰকল্পৰ কথা শুনো কিন্তু আচল সমস্যা যিখিনি এই আমাৰ জিলাখন গঠন হোৱাৰ পৰাই আমাৰ চৰকাৰী অফিচসমূহ এতিয়াও এটা সুদীৰ্ঘ সময় ধৰি ভাড়াঘৰত চলি থাকিব লগাটো অতি লাজৰ বিষয় আমি আশা ৰাখিছোঁ যে এই উন্নয়নৰ ঢাক ঢোল বজা চৰকাৰখনে খিলঞ্জীয়াৰ কথা কোৱা চৰকাৰখনে কিন্তু এই চৰকাৰী অফিচ কেইটা প্ৰথমতে তেওঁলোকে নিজৰ নিজৰ এটা অফিচ তেওঁলোকে বনাওক নিৰ্মাণ কৰক আৰু তাত সেই অফিচসমূহ স্থানান্তৰ কৰিব লাগে সেইটোৱে আমি দাবী কৰিছোঁ আৰু এই ছাত্ৰ সন্থাৰ এই দা দাবীটো দীঘলীয়া আমাৰ স্মাৰক পত্ৰৰ হয়তো ডি চি অফিচৰ এতিয়া স্মাৰক পত্ৰসমূহ ওলালে যেনে ঠেলাতকৈ ঠেলাত কঢ়িয়াবলগীয়া অৱস্থা হ'ব গতিকে ইমানবোৰ স্মাৰক পত্ৰ ইমানবোৰ দাবী কেৱল ছাত্ৰ সন্থাই নহয় মঙলদৈ ৰাইজৰ প্ৰতিটো অনুষ্ঠানে কিন্তু দাবীসমূহ উখাপন কৰি আছে বিভিন্ন সময়ত ৰাজহুৱা সভাপতা হৈছে কিন্তু চৰকাৰখনে যেনেকুৱা ধৰণৰ গুৰুত্ব দিব লগা আছিলে এই গুৰুত্ব কিন্তু দিয়া নাই গতিকে আমি আশা ৰাখিছোঁ এই চৰকাৰখনে অন্ততঃ কম সময়ৰ ভিতৰত অফিচসমূহ স্থানান্তৰ কৰি চৰকাৰী অফিচলৈ নিব চৰকাৰী মাটিলৈকে এইসমূহ কাৰ্যালয় লৈ যোৱাৰ অৱস্থা গ্ৰহণ কৰে এইসকল সচেতন লোক দল সংগঠনৰ লোক তেওঁলোকৰ দাবী যে যিসমূহ আচলতে কাৰ্যালয় কাৰ্যালয় এই ধৰণে এক উদাহৰণ হিচাপে সমাজ কল্যাণ বিভাগৰ এইটো কাৰ্যালয় এই কাৰ্যালয়টো এটা দেখিবলৈ পোৱা গৈছে যে ভাড়াঘৰত চলি আছে এটা ভাড়াঘৰ ব্যক্তিগত ঘৰ আৰু এই ঘৰত ভাড়াঘৰত এই কাৰ্যালয়টো চলি আছে ইয়াৰ ধৰণে প্ৰায় দহটাকৈ প্ৰায় আঠ দহটাকৈ কাৰ্যালয় একেধৰণে আচলতে ভাড়াঘৰত চলি আছে বৰ্তমানো কিন্তু চৰকাৰীভাৱে গৃহ নিৰ্মাণ কৰি তেওঁলোকক এই কাৰ্যালয়সমূহ স্থানান্তৰ কৰা হোৱা নাই আছোঁ লগতে এজ এ ৱাই চি পি বিভিন্ন দল সংগঠন মঙ্গলী ৰাইজ মঙ্গলৈবাসী ৰাইজৰ দাবী যে অতি শীঘ্ৰেই এই কাৰ্যালয়সমূহ চৰকাৰী ভূমিলৈকে স্থানান্তৰ কৰা হওক বা চৰকাৰী ভূমিত গৃহ নিৰ্মাণ কৰি কাৰ্যালয় স্থাপন কৰা হওক